হায়াৰ সেকেন্ডাৰী আৰু ডিগ্ৰীত প্ৰজ্ঞান ভাৰতীয় আঁচনিৰ অধীনত ফ্ৰী এডমিশ্যন ল'বলৈ কি ডকুমেণ্ট লাগিব আপোনাক এইটো ভিডিঅ'ৰ জৰিয়তে জনাম। আপুনি স্ক্ৰীনত দেখা পাইছে যিসকল প্ৰাৰ্থীয়ে 2022-23 শৈক্ষিক বৰ্ষত হায়াৰ সেকেন্ডাৰী ডিগ্ৰী শ্ৰেণীত নামভৰ্তিৰ বাবে অসম চৰকাৰৰ প্ৰজ্ঞান ভাৰতীয় অধীনৰ ফিজ ৱেইভাৰ আঁচনিৰ সুবিধা লাভ কৰিব বিচাৰে তেওঁলোকে নামভৰ্তিৰ সময়ত তলত দিয়া নথিসমূহ দাখিল কৰিব লাগিব। 1 নম্বৰত আছে স্থানীয় ৰাজহ চক্ৰ বিষয়ৰ পৰা আয়ৰ প্ৰমাণপত্ৰ। আপুনি এটা সাৰ্কল অফিচৰ পৰা আয়ৰ প্ৰমাণপত্ৰ আনিব লাগিব আৰু নাইবা আপুনি নটাৰী শপতনামা নটাৰী এফিডেভিট য'ত উল্লেখ থাকিব লাগিব যে প্ৰাৰ্থীৰ অভিভাৱকৰ সকলো উৎসৰ পৰা বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম। আপুনি কোৰ্টত গৈ এটা উকিল ধৰি আপুনি এটা এফিডেভিট আনিব লাগিব আৰু তাত উল্লেখ থাকিব লাগিব যে আপোনাৰ পৰিয়ালৰ বছৰেকীয়া ইনকাম 2 লাখ টকাতকৈ কম। আৰু 2 নম্বৰত আপুনি এটা ডিক্লেৰেশ্যন ফৰ্ম প্ৰিণ্ট আউট কৰি আপুনি কলেজত জমা দিব লাগিব আৰু এই ডিক্লেৰেশ্যন ফৰ্মটো আপুনি এনেকৈ ফিল আপ কৰিব লাগিব। ইয়াত দিয়া আছে আই, তাৰপিছত আপোনাৰ নামটো আপুনি দি দিব, সন অফ ডটাৰ অফ আপোনাৰ দেউতাকৰ নামটো আপুনি দি দিব আৰু অফ দিয়া আছে ভিলেজ টাউন আপোনাৰ ভিলেজটো দি দিব, পুলিচ ষ্টেচনটো দি দিব, ডিষ্ট্ৰিক্টটো আপুনি ইয়াত বহুৱাই দিব। ডিক্লিয়াৰ ডেট নেইদাৰ অফ মাই পেৰেণ্টছ ফাদাৰ অৰ মাদাৰ ইজ এন এমপ্লয়িজ অফ ষ্টেট। আপুনি এমপ্লয়িজ অফ ষ্টেটত ইয়াত এটা ৰাইট চিন দি দিব, চেণ্ট্ৰেল গভ ডিপাৰ্টমেণ্ট অফ ইজ আণ্ডাৰটেকিংছ। আপুনি এই দুটা ডকুমেণ্ট আপুনি এইটো আগতীয়াকৈ ৰাখিব লাগিব। চ' আপুনি এটা ডিক্লেৰেশ্যন ফৰ্ম আৰু আপুনি এটা নটাৰী এফিডেভিট বা আপুনি চাৰ্কল অফিচৰ পৰা এটা আয়ৰ প্ৰমাণপত্ৰ আনি দিব লাগিব। আৰু ইয়াতে আৰু এটা কথা কওঁ যে যিসকলে অনলাইনত এডমিশ্যনৰ সময়ত ইউনিক আইডি দিয়া নাই সেইসকলে ইউনিক আইডি আপডেট কৰিব লাগিব, অন্যথা আপোনাৰ এডমিশ্যন ৰিজেক্ট হ'ব পাৰে।